যোরহাটৰ হোলোঙাপাৰৰ নবনির্মিত লাচিতৰ প্ৰতিমূৰ্তিটো আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই উন্মোচন কৰিছে। অসমীয়া জাতিৰ, অসমৰ জনগণৰ শৌৰ্য বীৰ্যৰ প্ৰতীক লাচিত বৰফুকনৰ মৃত্যুত যি মূৰ্তি, সেই প্ৰতিমূৰ্তিটো সেই সময়ৰ যেনেধৰণৰ আহোমসকলৰ সাজ পোছাক আছিল, যেনেধৰণৰ সাজ সজ্জা আছিল, তাক সংগতি ৰাখি যে নিৰ্মাণ কৰা নাই এনে অনুভৱ হয়। অসমত বিভিন্ন বুৰঞ্জী আছে আৰু এই বুৰঞ্জী অসমত আহোমসকলে লিখিবলৈ আৰম্ভ কৰিছিল। ইতিহাসে সোঁৱৰা 600টা বছৰ নামেৰে এখন খুব বৃহৎ গ্ৰন্থ আহোম ৰাজবংশৰ সৰ্বানন্দ ৰাজকুমাৰ ডাঙৰীয়াই লিখি উলিয়াইছিল। সেইখনতো বহুখিনি কথা আছে যাৰ পৰা আমি সেই সময়ৰ আহোমৰ সাজ পোছাক সম্পৰ্কে অৱগত হ'ব পাৰোঁ। কিন্তু বৰ্তমানে উন্মোচন কৰা প্ৰতিমূৰ্তিটোত যেন ইতিহাসক বিকৃত কৰা হৈছে এনেধৰণৰ ধাৰণা হয়। কোনোৱে অসংবাদী আৰু স্বৈৰাচাৰিক চিন্তা চেতনাৰে ইয়াক যেন কৰিছে এনেধৰণৰ আমাৰ অনুভৱ হৈছে। অতি দৃষ্টিকটুভাৱে লাচিত বৰফুকনৰ শৰীৰত ধুতি পিন্ধোৱা হৈছে, পাঞ্জাবী পিন্ধোৱা হৈছে আৰু ভৰিত আড়ম্বৰী জোতা পিন্ধোৱা হৈছে। প্ৰকৃততে এনে কৰি পেলাই সেই মহাবীৰজনাক আত্মপ্ৰতিষ্ঠা কৰাৰ পৰিৱৰ্তে তেখেতৰ মূল আচল চৰিত্ৰত যেন কালিমা অনা হৈছে আমাৰ ধাৰণা হয়। উদ্যত হেংদাং লৈ সঁচা অৰ্থত কোন ৰণুৱা বীৰে বাৰু সেনাপতি নিজে ধুতি পিন্ধি আৰু আড়ম্বৰী জোতা পিন্ধি ৰণক্ষেত্ৰত নামিব এয়া আমি কিন্তু নাজানো। আমি তেখেতৰ প্ৰতিমূৰ্তি দেখি আচৰিত হৈছোঁ আৰু দেহৰ গঠন আৰু মুখৰ আকৃতিৰ বিষয়েও বিভিন্নজনে সমালোচনা কৰিছে। আহোম যুগত আজিৰ দৰে যাৰ যি মন যায় তেনে সাজপাৰ সকলোৱে পিন্ধিব নোৱাৰিছিল। কপাহী, এৰী, মুগা আদি কাপোৰ সৰ্বসাধাৰণৰ সৰহসংখ্যক লোকে ব্যৱহাৰ কৰিছিল আৰু দুই চাৰিয়ে পাট আৰু মেজাংকৰীৰ কাপোৰ ব্যৱহাৰ কৰা বুলি ইতিহাসৰ পাতত পোৱা যায়। আহোমৰ পূৰ্বপুৰুষসকলে চুৰিয়া পিন্ধা নাছিল। তেখেতসকলে সৰু গাঁঠিৰ ওপৰলৈকে পৰা এবিধ পটলুম আৰু গা চৌকা চাপকণ পিন্ধিছিল। অভিজাত্য বংশৰ মানুহে কপাহী, এৰী, মুগা, পাট, মেজাংকৰী, গুমচেং, হিংসাক আদিৰ কাপোৰ পিন্ধিছিল। অভিজাত পুৰুষে আঁঠুৰ তললৈ নমাই চুৰিয়া পিন্ধিব আৰু দুই কান্ধত পেলাই চেলেঙৰ চাদৰ ল'ব পাৰিছিল। কিন্তু বৰ্তমানৰ যি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰা হৈছে ইয়াত যেনেধৰণে ধুতি পিন্ধোৱা হৈছে এই ধুতি কেতিয়াও আহোম সেনাৰ সেনাপতিৰ পিন্ধা নাছিল আৰু এই তথ্য নিশ্চিতভাৱে অসমৰ বিভিন্ন বুৰঞ্জীত পোৱা যাব। ঠিক তেনেকৈ যিসমূহ জোতা সেই সময়ত পোৱা গৈছিল সেইবিলাক হয় চামৰাৰ এনেকুৱা ৰছী লগোৱা অথবা অন্য ধৰণৰ এনেধৰণৰ জোতা আছিল বুলি আমি গম পাওঁ। ঠিক তেনেকৈ এনেকুৱা চামৰাৰ জোতাত ৰছী লগোৱা জোতাহে সেই সময়ত পিন্ধিছিল। কিন্তু এতিয়া যিখন ফটো আমি দেখা পাইছোঁ তাত এনেধৰণৰ জোতা পিন্ধোৱা হৈছে যিটো নিশ্চিতভাৱে যুদ্ধ কৰিবলৈ গ'লে পিন্ধা জোতা নহয়। মই সেয়েহে এই যি ভুল কৰা হৈছে ইয়াৰ যোগেদি ইতিহাসক বিকৃত কৰিব বিচৰা হৈছে আৰু এইখিনি ক্ষেত্ৰত প্ৰশাসনক কেতবোৰ বুদ্ধিজীৱীয়েও সহায় কৰিছে আৰু এই গোটেইখিনি দেখাৰ পিছতো যোৱা সময়ছোৱাত শিৱসাগৰৰকে আদি কৰি অসমৰ বিভিন্ন চুকে কোণে লাচিত বৰফুকনৰ মূৰ্তি আছে। যিসমূহ ৰাইজে এই মূৰ্তিসমূহ দেখিছে, যিসমূহ অনুষ্ঠানে এই মূৰ্তিসমূহ দেখিছে, তেখেতসকলেও নতুন মূৰ্তিটোৰ লগত পুৰণা মূৰ্তিসমূহৰ যি বিসাদৃশ্য আছে সেইখিনি দেখাৰ পিছতো কিয় প্ৰতিবাদ নকৰি মৌন হৈ আছে মই নাজানো। সেয়েহে মই অসম চৰকাৰক অনুৰোধ জনাইছোঁ যেন ইতিহাস বিকৃত তেওঁলোকে নকৰে আৰু আহোমসকলৰ অসমীয়াৰ মান মৰ্যাদা থাকিব পৰাকৈ প্ৰতিমূৰ্তিটোৰ সংশোধন কৰাৰ ব্যৱস্থা কৰে।